Hello everyone, মই পাপু পাপু ব্লগ চলে আপোনালোকক স্বাগতম জনাইছো এই বাখৰ বাগানলৈ আহিছো তাকে আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিছো অলপ গধূলি হল আমাৰ আজি তাকে মোৰ ফেমিলি অলপ দেখুৱাই দিব ভিডিওটো চাই ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ এটা কৰি দিব দেই লোৱা আহিয়া মোবাইলৰ লাইটটো মানুহবোৰকো দেখুৱাই দিয়া আকৌ কোনফালে যায় বাখৰ তাকে আপোনালোকক দৃশ্যবিলাক দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ তাকে সোমোৱা প্ৰৱেশ গেটতে এজোপা আমলখি গছ আছে বৰ ধুনীয়া মোৰ আজি গধূলি হ'ল অকণমান আহোঁতে ইমান গধূলিলৈকেও মানুহ আছে ইয়াতে কি লিখা আছে বিস্ময়ক বৃক্ষৰেখা বেঙেনা বয়স BSIP লক্ষ্ণৌ মতে 580 বছৰ 2014 বৈজ্ঞানিক নাম কি লিখিছে আজি গধূলি হ'ল গতিকে মই ইমান দেখুৱাব পৰা নাই তেওঁ চাৰিওপাশে এবাৰ দেখুৱাই দিওঁ আপোনালোকক মই দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ বাখৰ বেঙেনা কয় এইযোৰ বেঙেনা অৰিজিনেল নে কি মই নাজানো গতিকে পাতবিলাক দেখোন বেঙেনাৰ দৰে নহয় দেখিবলৈ অঁ নামটোহে বাখৰ বেঙেনা ন এইযোৰ মই ভাবিছিলোঁ মানে বাখৰ বেঙেনা লাগে নেকি এইটো ভালকৈ নাজানিম সেই আপোনালোকক মই দেখুৱাইছোঁ আপোনালোকে কমেণ্টত জনাবচোন কিন্তু পাতবিলাক বেঙেনাৰ দৰে নহয় দেখিবলৈ চিনি পালে কমেণ্টত জনাব শুনিলে মই ইমানখিনিকে দেখুৱাব পাৰিলোঁ ধন্যবাদ কমেণ্টত জনাব এইজোপা অৰিজিনেল বেঙেনা নে নামটোৱে বাখৰ বেঙেনা এতিয়ালৈ ভিডিঅ'টো সমাপ্ত কৰোঁ বাই বাই
বহু জিৰণি চৰাও আছে ধুনীয়াকৈ।